নমস্কাৰ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল বেজলৈকে মই উৎপল হালৈ সকলোকে স্বাগতম জনাইছোঁ আৰু আমি বতৰা দিব ওলাইছোঁ বিশেষকৈ যিহেতু উৎকট গৰম আছিলে গৰমৰ পৰিত্ৰাণ পাবৰ বাবে কিছু সময় পূৰ্বৰে পৰা গুৱাহাটী মহানগৰীত মুখলাল বৰষুণ আহিছে আৰু সতীৰ্থ দৃশ্য দেখুৱাব এই মুহূৰ্তত এই দৃশ্য হৈছে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ আমি পোনপটীয়াকৈ দেখুৱাবলৈ চেষ্টা কৰিছোঁ যে এই যি ধৰণৰ ৰাষ্ট্ৰীয় ঘাইপথ বিশেষকৈ সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য আমি কিছু আগুৱাই যাম আৰু দেখুৱাই যাবলৈ চেষ্টা কৰিম যে বিশেষকৈ এজাক বৰষুণ আহিলে আৰু বৰষুণ অহাৰ পিছত সকলোৰে মন প্ৰাণ উৎফুল্লিত হোৱা পৰিলক্ষিত হ'ল বিগত এটা সপ্তাহ যদি চোৱা যায় যে যি ধৰণে উৎকট গৰম হৈছিলে বিশেষকৈ গুৱাহাটী মহানগৰবাসীত বহি গৈছিলে আৰু সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত যদি চোৱা যায় ঠায়ে ঠায়ে বানপানী হোৱা পৰিলক্ষিত হৈছে এই মুহূৰ্তত দেখুৱাবলৈ চেষ্টা কৰিছো যে এয়া সাতাইশ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ আৰু ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত এনেদৰে কৃত্ৰিম হোৱা পৰিলক্ষিত হৈছে আৰু যিহেতু বৰষুণ আছে মুখলধাৰ বৰষুণ দি আছে বাহিৰলৈকে যাব পৰা নাই বাহনৰ ভিতৰৰ পৰা দেখুৱাইছো ঘাইপথ যে ঠায়ে বাহনসমূহে লাইট জ্বলাই আহিছে চিগনেল লাইট জ্ৱলাই আহিছে যিহেতু এনে আন এখন বাহনক দেখি নোপোৱা পৰ্যন্ত অৰ্থাৎ মুখল ধাৰ ধাৰাহাৰে কলহ কলহৰ দৰে বাগৰাই বাগৰাই বৰষুণ দিছে যাৰ ফলত এনেদৰে আহ যাৰ ফলত এনেদৰে ৰাষ্ট্ৰীয় ঘাইপথে যোৱা বাহন সমূহে চিগনেল লাইট জ্বলাইছে হেডলাইট জ্বলোৱা পৰিলক্ষিত হৈছে আৰু ঠায়ে ঠায়ে এনেদৰে পানী জমা হোৱা পৰিলক্ষিত হৈছে আৰু আমি উল্লেখ কৰিব বিচাৰিছোঁ যে এই বিগত এটা সপ্তাহ ধৰি যি পাৰাস্তম্ভ চল্লিছ ডিগ্ৰী উষ্ণতা পৰ্যন্ত বৃদ্ধি পাইছিলে যাৰ ফলত বিদ্যালয়ে হওক বা মহাবিদ্যালয়ে হওক সকলোৰে পাঠদান আগুৱাই দিয়া হৈছিলে আৰু এই সেই যি স্বস্তি নিশ্বাস প্ৰত্যেকে কৰিলে এক প্ৰকাৰ কিয়নো সকলোৱে অধিক অপেক্ষাৰে ৰৈ আছিলে যদিও অনাকাংক্ষিতভাৱে বৰষুণ যাক আহিলে সকলোৱে আশা কৰি আছিলে যে এজাক বৰষুণৰ প্ৰয়োজন সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে পাৰ হোৱা প্ৰতিখন বাহনে ছিগনেল লাইট জ্বলাই গৈছে আৰু যিটো ছাৰ্ভিচ লেন আছে বিশেষকৈ ছাৰ্ভিচ লেনটো কিন্তু কৃত্ৰিম বানপানীৰ কবলত পৰা পৰিলক্ষিত হৈছে অৰ্থাৎ এই বৰষুণ যাক যোৱাৰ ফলত বহুলোকে এতিয়া সকাহ পাইছে মহানগৰবাসীয়ে পৰিত্ৰাণ পাইছে কিছু হ'লেও সকাহ পাইছে এই বিগত সাতটা দিনত যদিহে চোৱা যায় তাপমাত্ৰা যিধৰণে চল্লিছ ডিগ্ৰীলৈকে বৃদ্ধি হৈছিলে সেই বৃদ্ধি হোৱা সময়ছোৱাত বহু লোকে পৰিত্ৰাণৰ বাবে কিছু কিছু লোকে ছুইমিং পুলত গৈছিলে কিছুমান লোকে বাহিৰৰ বহিঃৰাজ্য মেঘালয়লৈকে যোৱা পৰিলক্ষিত হৈছিলে আৰু বহু লোকে ঘৰৰ ভিতৰতে আছিলে কাম কাজতো যোৱা নাছিলে আৰু ঠিক তেনেদৰে ছাত্ৰ ছাত্ৰীৰ সুবিধাৰ সুবিধাৰ বাবে চৰকাৰ প্ৰশাসনে বিদ্যালয়ৰ পাঠদানৰ কাৰ্যসূচী আগুৱাই দিছিলে আৰু নিউজ এইটিন অসম নৰ্থ ইষ্টৰ এই মুহূৰ্তত যিসকল ভি আৰ চে চাই আছে সকলোকে ধন্যবাদ জনাইছোঁ আৰু পুনৰ জনাব বিচাৰিছোঁ যে গুৱাহাটী মহানগৰীৰ যি ধৰণে মহানগৰীয়া ন সমগ্ৰ অসমত তাপমাত্ৰা প্ৰত্যেক দিনে বৃদ্ধি হৈছিলে পাৰাস্তম্ভ বিশেষকৈ চল্লিছ ডিগ্ৰী চেলচিয়াছলৈকে বৃদ্ধি হৈছিলে আৰু আজি ঠিক পোন্ধৰ মিনিট পূৰ্বৰে পৰা বিশেষকৈ চাৰে চাৰি বজাৰ পৰা বৰষুণ আহিছিলে আৰু সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এনেদৰে বৰষুণ যোৱাৰ পিছত যিসমূহ বাহন আছে প্ৰতিখন বাহনে হেডলাইটকে ধৰি চিগনেল লাইট জ্বলাই যোৱা পৰিলক্ষিত হৈছে আৰু এই লাইট জ্বলাই যায় তেখেতসকলে এক প্ৰকাৰ যিহেতু মুখলদাৰ বৰষুণ দিছে যে দেখি নোপোৱা বাবে এনেধৰণে তেখেতসকলে ব্যৱস্থা কৰা পৰিলক্ষিত হৈছে আৰু সমান্তৰালভাৱে ছাৰ্ভিচ লেনৰ যদি কথা উল্লেখ কৰোঁ যে ঠায়ে ঠায়ে ছাৰ্ভিচ লেনৰ যদিহে চোৱা যায় বানপানী কৃত্ৰিম বানপানী হোৱা পৰিলক্ষিত হৈছে আৰু এই বৰষুণ জাকৰ পৰা কিন্তু মহানগৰবাসী এক প্ৰকাৰ ৰক্ষা পৰিছে যিধৰণে উৎকট গৰম আছিলে বতৰ বিজ্ঞান কেন্দ্ৰলৈকে বাৰে বাৰে আমাৰ সতীৰ্থসকলে গৈছিলে সংবাদ মাধ্যমৰ জৰিয়তে খবৰ দিছিলে যে প্ৰতিটো মুহূৰ্তত যে কি ধৰণৰ উষ্ণতা হ'ব বা কিমান ডিগ্ৰী চেলচিয়াছ বৃদ্ধি হ'ব অনাগত পাঁচটা দিন কেনেকৈ হ'ব বা চাৰিটা দিন কেনেকুৱা হ'ব সকলোবিলাক যদি চোৱা যায় আজি যিহেতু যদিও বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা কোৱা হোৱা নাছিলে যে আজি বৰষুণ আহিব বা মুখৰ দৰে বৰষুণ আহিব নে হঠাৎ অহা অনাকাংক্ষিতভাৱে অহা বৰষুণ যাকে কিন্তু কিছু সকাহ দিলে আৰু এয়া ঠায়ে ঠায়ে বানপানী হোৱা পৰিলক্ষিত হৈছে কিছু কিছু ঠাইত পানী জমা হোৱা পৰিলক্ষিত হৈছে আৰু আমি দেখুৱাইছোঁ এয়া হৈছে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ জালুকবাৰীৰ পৰা খানাপাৰাৰ অভিমুখী পথছোৱাৰ দৃশ্য আৰু এই পথছোৱাৰ দৃশ্য চাই আপোনালোকে অনুমান কৰিব পাৰিছে যে সকলো বাহনে যিহেতু প্ৰায় সকলো নহ'লেও প্ৰায় বেছিভাগ বাহনে কিন্তু চিগনেল লাইট জ্বলোৱা পৰিলক্ষিত হৈছে হেডলাইট জ্বলাই যোৱা পৰিলক্ষিত হৈছে আৰু সমান্তৰালভাৱে বাহন আৰোহীসমূহে এনেদৰে বাইকসমূহ থৈ তেখেতসকলে ৰাজপথৰ দাঁতিত থকা দোকানসমূহত জিৰণি লোৱা পৰিলক্ষিত হৈছে আৰু বেছিসংখ্যক বাহনে মুখলধাৰ বৰষুণ অহাৰ বাবে যাব পৰা নাছিলে বেছিসংখ্যক বাহনে এনেদৰে ৰৈ দিছে যিহেতু মুখলধাৰ বৰষুণ আহিছিলে ইয়াৰে যিসমূহ বাহন দেখিছে এয়া সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য আৰু ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটিৰ সমীপৰ দৃশ্য এই মুহূৰ্তত দেখুৱাইছোঁ পোনপটীয়াকৈ ইয়াতে বাহনসমূহ ৰখাই থোৱা হৈছে বিশেষকৈ যিহেতু বৰষুণ আহিছিলে আৰু বৰষুণ হোৱাৰ পিছত লোকসকলে হয়তো বাহনৰ পৰা নামি গৈ ওচৰত থকা দোকানত ৰৈ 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 থৈছে বাইক আৰোহীয়ে হওক বা অন্য ধৰণৰসকলে ৰৈ থকা পৰিলক্ষিত হৈছে আৰু এয়া বা পানী জমা হোৱা দৃশ্য দেখুৱাইছোঁ এয়া হৈছে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ আৰু সমান্তৰালভাৱে দেখুৱাইছোঁ যে ইয়াতে কৃত্ৰিম বানপানী কিন্তু ঠায়ে ঠায়ে হোৱা পৰিলক্ষিত হৈছে আৰু এই দৃশ্য অহাৰ পিছত বিশেষকৈ বৰষুণ অহাৰ পিছত সকলোৱে পৰিত্ৰাণ পাইছে আৰু যি ধৰণৰ উৎকট গৰমৰ বাবে উফ গৰম বুলি কয় মুখখন ভেকেটাই দিছিলে এতিয়া কিন্তু সেইসকল লোকৰ মুখতে হওক বা বৰষুণ অহাৰ বাবে কিছু সকাহ পোৱা পৰিলক্ষিত হৈছে আৰু আমি নিউজ এটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল পেজ জৰিয়তে জৰিয়তে পোনপটীয়াকৈ দেখুৱালোঁ সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ এই মুহূৰ্তৰ পৰিৱেশ আৰু যিধৰণে এতিয়া বৰষুণ কিন্তু হ্ৰাস হোৱা নাই বৰষুণ বৃদ্ধি হৈয়ে আছে প্ৰায় আধা ঘণ্টা সময় হৈ গ'ল বৰষুণ দি আছে আৰু হয়তো অধিক সময় বৰষুণ দিয়াৰ সম্ভাৱনা আছে মোৰ সৈতে সতীৰ্থ আছে যদি সম্ভৱ হয় তেখেতসকলক পুনৰ কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম বা দেখুৱাব যাবলৈ পৰিৱেশ চেষ্টা কৰিছোঁ বা সতীৰ্থ দেখুৱাই গৈছে যে এয়া হৈছে ছাতিলৈ এগৰাকী লোক যোৱা ৰখি আছে এখন বাহনৰ বাবে তেওঁ হয়তো বাছযযোগে অন্য স্থানলৈ গন্তব্য কৰিব আৰু এই ছাতি বন্ধ কৰি দিলে ভিতৰৰ ভাগত প্ৰৱেশ কৰিলে দেখুৱালোঁ এই ধৰণৰ পৰিৱেশ এতিয়া গুৱাহাটী মহানগৰীত বৰষুণ এই যি যাক বৰষুণ আহিছে বহুতে হয়তো এই বৰষুণ যাকক ক'ব যে সপোনৰ এজাক বৰষুণ আৰু বিভিন্নজনে ইতিমধ্যে ষ্টেটাছ দেখিবলৈ পাইছোঁ বহুতে লগ ষ্টেটাছ লগাইছে যে ডাঙৰীয়া আহিছে অন্যান্য ধৰণে লিখিছে কিছুমান

স্ক্যান করক এই কিউ কোড গুগল প্লে স্টোরতো পাব এই নিউজ এইটিন অ্যাপ